হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আজি আপোনালোকক এটা জব নিউজ দিব ওলাইছোঁ। চি আৰ পি এফত বহুতো পোষ্ট খালী হৈছে। আপোনালোকে গুগলত যাই আসাম কেৰিয়াৰ .com টাইপ কৰিব, তাত টাইপ কৰি কেনে চাৰ্চ কৰিব। এই ফাৰ্ষ্ট যিটো ৱেবছাইট আছে, এই ৱেবছাইটটোত ক্লিক কৰিব। আসাম কেৰিয়াৰ ৱেবছাইটত আমি সোমালোঁ। তাৰপিছত চাব, ইয়াতে অটল অমৃত অভিযান, ইয়াতে ফৰেষ্ট ডিপাৰ্টমেণ্ট এডমিট কাৰ্ড ওলাইছে, আসাম পুলিচ এডমিট কাৰ্ড ওলাইছে, চি আৰ পি এফ ৰিক্ৰুইটমেণ্ট, ইয়াতে কেইটা পোষ্ট আছে, 9212টা কনষ্টেবল ট্ৰেডছমেন পোষ্ট অনলাইন এপ্লাই, মানে এপ্লিকেশ্যনটো অনলাইনত হ'ব। ইয়াতে ক্লিক কৰোঁ। চি আৰ পি এফ মেইন ৱেবছাইটটোত আহি পালোঁ। ইয়াতে মেইন যিটো অফিচিয়েল নটিফিকেশ্যন, যিটো নটিফিকেশ্যন, সেইটো ডাউনলোড কৰোঁ। এইটো হ'ল এডভাৰ্টিজমেণ্ট চি আৰ পি এফৰ ডাইৰেক্টৰেট অফ জেনেৰেল চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ ইষ্ট ব্লক 7 লেভেল 4 ছেক্টৰ 1 আৰ কে পুৰাম নিউ দিল্লী, পিনছ 110066। ইয়াতে ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন, অনলাইন এপ্লিকেশ্যনৰ ষ্টাৰ্ট হ'ব 27, অৰ্থাৎ অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়া চলি আছে 27/03 মাৰ্চৰ 27 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে। আৰু লাষ্ট ডেটটো ৰিচিপ্ট অনলাইন এপ্লিকেশ্যনত লাষ্ট ডেটটো হ'ল 25/04/2023, অৰ্থাৎ এপ্ৰিলৰ 25 তাৰিখে আৰু এডমিট কাৰ্ড ৰিলিজ হ'ব। এডমিট কাৰ্ড কেতিয়া ওলাব? কম্পিউটাৰ বেছ টেষ্টৰ 20/06/2023-25/06/2023। শ্বিডিউল অফ কম্পিউটাৰ বেছ টেষ্ট টেণ্টেটিভ, মানে 01/07/2023-13/07/2023। ইয়াতে কোনটো ৱেবছাইটত আপোনালোকে এডমিট কাৰ্ড পাব, আৰু http://www.crpf.gov.in। বাকী আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি আপোনালোকৰ কোনে কোনে এপ্লিকেশ্যন কৰিব নোৱাৰিব, ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আপোনালোকে চাই ল'ব। এনেকুৱা ধৰণৰ জব নিউজ আৰু ভাবাতৰিসমূহ পাবলৈ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, তেতিয়াহ'লে অৱশ্যে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, লাইক কৰিব। গতিকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ।